তোমাৰ বাৰু ভাগৰ যোগৰ নালাগে নেকি অফিচৰ পৰা আহি পাইছাহে আকৌ কামত ধৰিলা যে তিনিটা প্ৰজেক্টৰ কাম লৈ থৈছো মই প্ৰেজেণ্টেশ্যনবোৰ দিব লাগে যে উপায় নাই এতিয়া কি কৰিবা কাম কৰিবই লাগিব কাম নকৰিলেনো পইচা ক'ত পাম ইমান পইচা আমাক নালাগে নহয় তুমি যে ইমান কষ্ট কৰিছা আজি সমাজখনৰ লগত মিলি চলিবলৈ হ'লে কাম কৰিব লাগিব পইচা ঘটিব লাগিব টকাই সকলো বাৰু বাদ দিয়া সেইবোৰ কাইলৈ আমাৰ ছোৱালীৰ লগৰ যে ৰিয়া

কিছুমান সৰু কামহে কৰে ইমানটো ইনকমো নকৰে তেন্তে হাজৰিকীয়া কেনেকে আমাৰ ছোৱালী বঢ়া স্কুলখনত নিজৰ ছোৱালীজনী বঢ়াব পাৰিছে আৰু তেখেতলোকৰ এখন গেলামাল দোকানহে আছে অ গেলামাল দোকান বুলি কওঁতে মনত পৰিলে আমি যে দুদিনৰ বন্ধত ঘৰলৈ গৈছিলো তেতিয়া মই মোৰ লগৰ এজনী লগ পালো নহয় এ এনেদৰে গেলামাল দোকান এখন দি পেলাই চলি আছে সিহঁতি একেবাৰে অৱস্থা বেয়া বুজিছানে মোক দেখি একদম বেয়াই লাগিলে মই তাইক আকৌ অলপ সহায় কৰো বুলি কৈছিলো তাইহে সহায় নালাগে বুলি কলে স্কুলত পঢ়াব পাৰে কিন্তু তুমি সেইটো কথা বুজি নাপাবা তোমাৰ লগৰ ছোৱালীজনীক কিয় পইচাৰ কথা কব লাগে বাৰু দুখীয়া হলেও তাইতো এটা আত্ম সন্মান আছে ন লগত পঢ়া ল'ৰা ছোৱালীক এনেকে পইচাৰ কথা নকয় নহয় এইটো কথা তোমাৰ নিচিনা পইচাৰ পিছত দৌৰি থকা নতুন ধনী মানুহেও যে কথা কিছুমান কোৱা আৰু দেই মইনো কেতিয়া সেনেকুৱাকে কলো বাৰু মইতো তাই ভালৰ কাৰণেহে কৈছিলো সহায় কৰিম বুলিহে কৈছিলো মোৰো আত্মসন্মানৰ কথা আছে ন অকল তুমি তাই আত্মসন্মানটো দেখিলা যে

দেউতাই ভাবিছিল তুমি বহুত কষ্টত ডাঙৰ হোৱা লৰা বহুত কষ্ট কৰি ইমান খিনি কৰিছা তুমি মানে বুজি পাবা মূল্য দিব পাৰিবা কিন্তু তোমাৰ নহব তুমি নতুন ধনী হৈছে তোমাৰ অহংকাৰ হৈছে আৰু তুমি কি ভাবিছা পইচাৰে কি মানুহে সুখ কিনিব পাৰে নেকি পইচাৰে সুখ কিনিব নোৱাৰে অ কামৰ সময়ত তুমি কিয় মোক এইবোৰ কিবা কিবি কথা কৈ পেলাই মনটো হেৰি কৰি দিয়া বাৰু এতিয়া প্ৰজেক্টটো যদি মোক কেনেবাকৈ খেলি মেলি হ'বলৈ সেইবোৰ বুজি নোপোৱা তুমি তুমি ড্ৰাইভাৰৰ লগত গুচি যাবা মোক এনে আমনি কৰি নি থাকিবা যোৱা কামত লগাগে পাকঘৰ ভোকো লাগিছা মোক হ'ব দিয়া তোমাৰ যদি সময় নাই ছোৱালী লৈ মই ড্ৰাইভাৰৰ লগতে যাম এটা কথা কিন্তু মনত ৰাখিবা আজি মই তোমাৰ লগত আছো কাৰণেহে তুমি এনেদৰে কামক সময় দিব পাৰিছা প্ৰতিষ্ঠিত হ'ব পাৰিছা তুমি আগুৱাই যোৱা